ডিজিটেল এছাম ডুবৈনৰ চেনেলটো এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত দুটা টপিকৰ ওপৰত আলোচনা কৰিম প্ৰথমটো হৈছে অৰুণোদয় আঁচনিখনৰ লগত ৰিলেটেড আৰু পিছৰটো হৈছে অসম চৰকাৰৰ এটা নতুন প'ৰ্টেলৰ ওপৰত যিটো নাম হৈছে নিৰ্মাণ শক্তি গতিকে অৰুণোদয় আঁচনিৰ যিসকল হিতাধিকাৰী আছে তেওঁলোকক অহাকালি পইচা দিয়া হ'ব গতিকে কোনসকল হিতাধিকাৰীয়ে অহাকালি পইচা পাব আৰু কোনসকল লোকে নাপায় সেইটোৰ বিষয়ে আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম পুৰণা যিসকল হিতাধিকাৰী আছিলে সেইসকল লোকে কাইলৈৰ পৰা পইচা পাব বন্ধ হৈ যাব নেকি বা ৰেচন কাৰ্ড যদি তেওঁলোকৰ হাতত নাই তেনে তেনেকুৱা ক্ষেত্ৰত তেওঁলোকে অহাকালিৰ পৰা পইচা লাভ নকৰিব নেকি সকলোখিনি কথা আপোনালোকে ভিডিঅ'টোত জানিব পাৰিব লগতে নিৰ্মাণসখী পৰ্টেলটো কি হয় এইটোৰ পৰা চৰকাৰে কি নতুন বস্তু দিব সকলোখিনি কথা আপোনালোকে ভিডিঅ'টোত জানিব পাৰিব গতিকে সম্পূৰ্ণভাৱে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব এতিয়ালৈকে আপুনি ভিডিঅ'টোত যদি লাইক এটা কৰা নাই ফটাফট লাইক এটা কৰি দিয়ক চেনেলটোলৈ যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি লওক এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' ৰেগুলাৰ চাবৰ কাৰণে আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া প্ৰথমে আমি আলোচনা কৰি লওঁ চৰকাৰৰ যিটো নতুন পৰ্টেল চৰকাৰে নিৰ্মাণ কৰিছে নিৰ্মাণ সখী এই পৰ্টেলটো আচলতে কাৰ কাৰণে আনিছে আৰু এই পৰ্টেলটোত আপোনালোকে কি কি লাভ কৰিব সেইটোৰ বিষয়ে আমি প্ৰথমে আলোচনা কৰি লওঁ আপোনালোকে চাব পাৰে এইটো হৈছে আমাৰ অসম চৰকাৰৰ এটা অফিচিয়েল এডভাৰটাইজমেণ্ট বা অফিচিয়েল ন'টিফিকেশ্যন ইয়াত লিখা আছে নিৰ্মাণ ক্ষেত্ৰত জড়িত শ্ৰমিকৰ আৰ্থিক ভেটি সুদৃঢ়কৰণৰ অনন্য প্ৰয়াস নিৰ্মাণ সখী এই প'ৰ্টেলটো আপোনালোকে যদি ডাইৰেক্ট গুগলত চাৰ্চ কৰে তেনেহ'লে এ বি অ' চি ডাব্লিউ ডাব্লিউ বি ডট আছাম ডট জি অ' বি ডট ইন বুলি আপুনি চাৰ্চ কৰিব লাগিব এই প'ৰ্টেলটোত আপোনালোকে কি কি সুবিধা হ'ব সেইটো কৈ দিছোঁ শ্ৰমিকৰ পঞ্জীয়ন আপোনালোকে তাত কৰিব পাৰিব আধাৰ আৰু ই শ্ৰম কাৰ্ড সংযুক্তকৰণ কৰিব পাৰিব প্ৰাপ্য আৰ্থিক সাহায্যৰ বাবে অনলাইন আবেদন কৰিব পাৰিব এতিয়া মই যিহেতু আপোনালোকক আমাৰ চেনেলত চৰকাৰৰ ৰিলেটেড যিমানবিলাক সা সুবিধা থাকে সকলোবিলাক মই আপোনাক চেনেলত ভিডিঅ' থ্ৰু দি জনাই থাকোঁ যে কেনেকৈ আপুনি কোনটো বস্তুৰ পৰা কি কি লাভ পাব মই সেইকাৰণে আপোনালোকক যিহেতু কওঁ যে আপোনালোকে চৰকাৰৰ সকলো বস্তু লাভ উঠাবলৈ চেষ্টা কৰিব এতিয়া যিসকল শ্ৰমিক থাকে তেওঁলোকক চৰকাৰ এখনে বহুত সা সুবিধা দিয়ে কিন্তু সেই সা সুবিধাসমূহ মানুহে ল'ব নেজানে বা গম নেপায় কেনেকৈ এপ্লাই কৰিব লাগে সেইকাৰণে তেওঁলোক তাৰ পৰা বঞ্চিত হ'বলগীয়া হয় গতিকে এই যিটো প'ৰ্টেল চৰকাৰে মুকলি কৰিছে এইটোত প্ৰাপ্য আৰ্থিক সাহায্যৰ বাবে অনলাইন তেওঁলোকে আবেদন কৰিব পাৰিব মানে যি যি সুবিধা লাভ কৰিব এজন শ্ৰমিকক যি যি চৰকাৰে সুবিধা প্ৰদান কৰে সেই সুবিধাসমূহ পাবৰ কাৰণে তেওঁলোকে অনলাইনত আবেদন কৰিব পাৰিব আৰু এটা কথা কৈছে ইতিমধ্যে পঞ্জীয়নভুক্ত শ্ৰমিকসকলে নিজৰ আধাৰ সংযোগ যুক্ত কৰি পুনৰ এই নতুন প'ৰ্টেলটোত পঞ্জীয়ন কৰিব লাগিব অৰ্থাৎ যিসকল শ্ৰমিকে অলৰেডি পঞ্জীয়ন কৰি থৈছিলে সেই পঞ্জীয়নভুক্ত শ্ৰমিকসকলেও নিজৰ আধাৰ সংযুক্ত কৰি পুনৰ এই নতুন পৰ্টেলটোত পঞ্জীয়ন কৰিব লাগিব সবিশেষ জানিবলৈ আপুনি ওচৰৰ শ্ৰম বিষয়া আপোনাৰ যিটো ডিষ্ট্ৰিক্টৰ শ্ৰম বিষয়া কাৰ্যালয় আছে নাইবা আপুনি ৰাজহুৱা সুবিধা কেন্দ্ৰ অৰ্থাৎ পি এফ চিৰ সৈতে যোগাযোগ আপুনি কৰিব পাৰে এতিয়া আপোনালোকক মই এটা কথা কৈনো এই যিটো পৰ্টেল এই পৰ্টেলটো চৰকাৰে এতিয়াও মুকলি কৰি দিয়া নাই মানে তেওঁলোকে এডভাৰটাইজমেণ্টটো দিলে মই যেতিয়ালৈকে ভিডিঅ' বনাইছোঁ তেতিয়ালৈকে এই পৰ্টেলটো তেওঁলোকে অফিচিয়েলি লঞ্চ কৰা নাই কামিং চোন দেখোঁ আছে গতিকে যেতিয়াই পৰ্টেলটো মুকলি কৰে কেনেকৈ এপ্লাই কৰিব লাগিব কি কৰিব লাগিব গতিকে গতিকে যদি জনসাধাৰণৰ কাৰণে তেওঁলোকে মুকলি কৰি দিয়ে মানে সাধাৰণ যদি এজন নাগৰিকেও যদি এপ্লাই ঘৰতে কৰিব পাৰে তেনেহ'লে মই আপোনালোকক এপ্লাই বা কেনেকৈ কি কৰিব লাগে কি কি সুবিধা পাব সকলোখিনি কথা আপোনালোকক মই সেই ভিডিঅ'টোত দেখুৱাই দিম ঠিক আছে এতিয়া আগবাঢ়োঁ ইয়াৰ পিছৰটো আপডেটলে যিটো হৈছে অৰুণোদয় আঁচনিখনৰ লগত ৰিলেটেড অৰুণোদয় আঁচনিত অহাকালি যিটো পইচা দিয়া হ'ব অৰুণোদয় আঁচনিৰ যিসকল হিতাধিকাৰী আছে তেওঁলোকক এই পইচাটোক লৈ বহুতো লোক কনফিউজ আছে অৰ্থাৎ বহুতো মহিলাক এতিয়াও কনফিউজ হৈ আছে যে আমি যিসকলে নতুনকৈ ধৰি লওক ৰেজিষ্ট্ৰেশ্যন কৰি কৰিছোঁ বা আমাৰ ভেৰিফিকেশ্যন হৈছে আমিও পইচা লাভ কৰিম নি বা আমি যিসকল পুৰণা হিতাধিকাৰী আছোঁ অহাকালিৰ পৰা আমি পইচা পোৱাটো বন্ধ হৈ যাব নেকি পুৰণা যিসকল হিতাধিকাৰী আছে তেওঁলোক যিসকল লোকৰ ৰেচন কাৰ্ড নাছিলে কিন্তু অৰুণোদয় পইচা লাভ কৰিছিলে তেওঁলোকে অহাকালি পইচা লাভ নকৰে নেকি যিসকল মহিলাই অৰুণোদয় আঁচনিত নতুনকৈ আবেদন কৰিব বিচাৰিছে বা ধৰি লওক তেওঁলোকে নতুনকৈ এতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিলে বা যিটো ধৰি লওক এই চৰকাৰে আঠাইছ ডিচেম্বৰলৈকে এটা তেওঁলোকে ভেৰিফিকেশ্যন প্ৰক্ৰিয়া বা ধৰি লওক ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া এটা কৰিছিলে এইটোত য'ত যিসকল মহিলাই নতুনকৈ অন্তৰ্ভুক্ত হ'বলৈ তেওঁলোকে এইখিনি কাম কৰিছে সেইসকল মহিলাই অহাকালি পইচা লাভ নকৰে যিহেতু এই প্ৰক্ৰিয়াটো পুৰণা আৰু নতুন দুইসকল মহিলাৰ কাৰণে চৰকাৰে দিছিলে কিন্তু যিসকল মহিলাই অলৰেডি অৰুণোদয় আঁচনিৰ পইচা লাভ কৰি আহিছে যোৱা মাহো লাভ কৰিছিলে তেওঁলোকে অহাকালিও অৰুণোদয় আঁচনিৰ পইচা লাভ কৰিব যদি তেওঁলোকৰ ৰেচন কাৰ্ড নাছিল ৰেচন কাৰ্ড নথকাকৈ তেওঁলোকে পইচা পাইছে অহাকালিও তেওঁলোকে পইচা লাভ কৰিব কিন্তু যিসকল মহিলাই নতুনকৈ এইবাৰ প্ৰথমবাৰ অৰুণোদয় আঁচনিৰ কাৰণে তেওঁলোকে আবেদন কৰিব বিচাৰিছে সেইসকল মহিলাই অহাকালি পইচা লাভ নকৰে কাৰণ এতিয়াও ফৰ্ম ফিলাপ হোৱা নাই ফৰ্ম ফিল আপ যেতিয়া হ'ব হোৱাৰ পাছত এখন লিষ্ট প্ৰকাশ পাব প্ৰত্যেক ডিষ্ট্ৰিকে ডিষ্ট্ৰিকে সেই লিষ্টসমূহ প্ৰকাশ হোৱাৰ পাছত যিসকল মহিলাৰ নাম অন্তৰ্ভুক্ত হ'ব তেওঁলোকে অৰুণোদয় আঁচনিৰ পইচা পাব অৰ্থাৎ পুৰণা যিসকল হিতাধিকাৰী আছে তেওঁলোকে অহাকালিতো পইচা পাই দিব কিন্তু নতুন লিষ্ট অহাৰ পাছত যদি তেওঁলোকে এইবাৰ অৰুণোদয় আঁচনিৰ কাৰণে এপ্লাই নকৰিলে বা ধৰি লওক যিটো ভেৰিফিকেশ্যন ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া এইটো যদি তেওঁলোকে অংশগ্ৰহণ নকৰিলে তেওঁলোকে কিন্তু অৰুণোদয় আঁচনিৰ যেতিয়াই নতুন লিষ্ট আহিব তেতিয়াই তেওঁলোকৰ নাম কাটি দিয়া হ'ব আৰু অৰুণোদয় আঁচনিৰ পইচা পোৱা তেওঁলোক বন্ধ হৈ যাব বাকী যদি তেওঁলোকে সকলোবিলাক ঠিকমতে কৰি থৈছে তেওঁলোকে নতুন লিষ্টত নাম আহিলে অৰুণোদয় আঁচনিৰ পইচা লাভ কৰিব কিন্তু অহাকালি যিসকল মহিলাই অৰুণোদয় আঁচনিৰ পইচা লাভ কৰিব সেইসকলে সেইসকল হৈছে যিসকলে আগৰ পৰাই অৰুণোদয় আঁচনিৰ পইচা লাভ কৰি আছে তেওঁলোকে অহাকালি পইচা লাভ কৰিব নতুনসকলে অহাকালি পইচা লাভ নকৰে আৰু যিসকলৰ ৰেচন কাৰ্ড নাই ৰেচন কাৰ্ড নথকাৰ পিছতো অৰুণোদয় পইচা লৈ আছে তেওঁলোকেও অহাকালি লাভ কৰিব কিন্তু যেতিয়া নতুন লিষ্ট আহি যাব নতুন লিষ্ট অহাৰ লগে লগে যদি আপুনি এইবাৰ ৰেচন কাৰ্ড দি মেলি এপ্লাই নকৰিলে বা ৰেজিষ্ট্ৰেশ্যন নকৰে তেনেকুৱা ক্ষেত্ৰত আপোনালোকে মানে আবেদন নকৰে তেনেকুৱা ক্ষেত্ৰত কিন্তু আহিবলগীয়া যেতিয়া নতুন লিষ্ট আহিব সেই লিষ্টসমূহৰ পৰা আপোনাৰ নাম কাটি দিয়া হ'ব গতিকে এই সাধাৰণ কথাটোক লৈ বহুতে কনফিউজ হৈ আছিলে যে আমি পইচা পাম নে নেপাম গতিকে আপোনালোকক মই চিম্পুল ভাষাত কৈ দিছোঁ নতুন যিসকলে এইবাৰ আঁচনিখনত অন্তৰ্ভুক্ত হ'ব বিচাৰিছে বা যিটো ধৰি লওক ৰেজিষ্ট্ৰেশ্যন বা ধৰি লওক ভেৰিফিকেশ্যন হৈছে সেইটোত যিসকল মহিলাই অংশগ্ৰহণ কৰিছে তেওঁলোকে পইচা নাপায় যিসকল পুৰণা হিতাধিকাৰী আছে তেওঁলোকে অহা খালি পইচা লাভ কৰিব গতিকে এইটোতে আছিলে যদি আপোনালোকক দিবলগীয়া ইনফৰ্মেশ্যন আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব চেনেলটোলৈ যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব আৰু নিৰ্মাণ সখী প'ৰ্টেলটো যেতিয়াই চৰকাৰে মুকলি কৰি দিয়ে মই আপোনালোকক এইটো যে ডিটেইলছত এটা ভিডিঅ'ত লৈ আনিম চেনেলত আপোনালোকে সেই ভিডিঅ'টো চাই সম্পূৰ্ণ কামখিনি নিজেই কৰিব পাৰিব যদি চৰকাৰে জনসাধাৰণৰ কাৰণে ঘৰতে কৰিব পৰা ব্যৱস্থা কৰি দিছে আৰু কুম্বত তেওঁলোকে কৰিয়ে দিব কাৰণ চৰকাৰে যিমানবিলাক এতিয়া নতুন নতুন পদক্ষেপ হাতত লৈছে প্ৰত্যেকটো বস্তু জনসাধাৰণে নিজে কৰিব পৰাকৈ তেওঁলোকে কৰি দিছে কিন্তু বহুতো লোক এনেকুৱা থাকে যিসকলে কৰিব নোৱাৰে নিজৰ নিজে সেইকাৰণে তেওঁলোকক শ্ৰম বিষয়া কাৰ্যালয় বা ধৰি লওক পি এফ চি সেইসকলৰ সুবিধা ল'বলৈও কৈছে গতিকে আহিবলগীয়া সময়ত পৰ্টেল মুকলি কৰিলে মই আপোনালোকক ডিটেইলছত এটা ভিডিঅ' বনাই দিম এতিয়া আপোনালোকৰ স্ক্ৰীণত যিটো ভিডিঅ' ওলাই আছে এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোকে জানিব পাৰিব যে আজিকালি আমি ফোন কল কৰিলে কিয় আমাক এটা জাননী শুনোৱা হয় সেইটোৰ বিষয়ে আপুনি যদি ভালদৰে নাজানে তেনেহ'লে এই ভিডিঅ'টোত ক্লিক কৰক বহুতখিনি কথা আপোনালোকে নতুন এই ভিডিঅ'টোৰ পৰা জানিব পাৰিব লগ পাম এটা নতুন ভিডিঅ'ত আজিলৈ ধন্যবাদ